সকলকে মই পূজা আপোনালোক পূজা কিচেন ব্লগলৈ সকলকে স্বাগতম জানাইছোঁ। আজি মই বনাম ভাতৰ লগত আমৰ এটা ৰেচিপি। মাছ থাকিব, মাছৰ টেঙা আমেৰে। আমেৰেনো কেনেকৈ মাছৰ টেঙা বনাওঁ আজি মই আপোনালোকক তাকে দেখুৱাবলৈ চেষ্টা কৰিম। ৰেচিপিটো তেনেই সৰু, তথাপিও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াক কেঁচা আম আনিছে গছৰ পৰা। এতিয়া আমটো ধুনীয়াকৈ বাকলি গুচাই, আমৰ লগত এটা আলু লাগিব, দুটা আমৰ সৈতে বাকলি গুচাই লওঁ আলুখিনি। আলুটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কেনেকৈনো আমেৰে মাছৰ টেঙা বনোৱা হয়। আজি আম ৰেডি হৈ গ'ল, দুটা আম এটা আলু। এইখিনি মই এতিয়া ধুনীয়াকৈ বইল কৰি ল'ম। আপোনালোকে এবাৰ ৰেচিপিটো ট্ৰাই কৰি চাব যদি ভাল লাগে। আমখিনি হোৱা হৈ গ'ল। এইখিনি আম মই ভাতত দি লৈছিলোঁ, এইখিনি আলু মই ভাতত দি সিজোৱাৰ কাৰণে অকণমান বেছিকৈ সিজি গ'ল। একো নাই, মোহাৰি ল'লে ঠিক হৈ যাব। এইখিনি মাছ লাগিব আমৰ কাৰণে, মাছ লাগিব। এই লৈছোঁ তিনিটা জলকীয়া আৰু লগত লাগিব সৰিয়হ। কড়াইখন গৰম হ'ল, ইয়াত মই পৰিমাণ অনুসৰি তেল দি ল'লোঁ। এইখিনি মোহাৰি ল'লোঁ হাতেৰে, ধুনীয়াকৈ মোহাৰি ল'লোঁ। এইখিনি ইয়াত অকণমান পানী দিব লাগিব। ধুনীয়াকৈ আম টেঙা ৰেচিপি গুটি হৈ গ'ল এইটোৰ। এতিয়া ইয়াত জলকীয়া দিম কেইটামান পৰিমাণ অনুসৰি, সৰিয়হ দি ল'লে এইখিনি হয়। এনেই ভালকৈ খোৱাৰ লগে লগে ইয়াত মই পৰিমাণ অনুসৰি হালধি দিলোঁ। ইয়াত পৰিমাণ অনুসৰি এতিয়া নিমখ দি ল'ম। পৰিমাণ অনুসৰি নিমখ দি ল'লোঁ, লৰাই দিম ভালকৈ। সৰিয়হ এইবাৰ ইয়াত মোহাৰি থোৱা আমখিনি ধুনীয়াকৈ ধুনীয়াকৈ লৰাই দিম। ইয়াতে মই পানীখিনি যোগ কৰি দিম, কাকি পানীখিনি পৰিমাণ অনুসৰি। এটা আপোনালোকে অনুমান কৰি দিব, মই অনুমান কৰি দিছোঁ ইয়াতে। ইয়াতে ধুনীয়াকৈ লৰাই দি ইয়াত মই এতিয়া মাছখিনি যোগ কৰি দিম। লৰাই দি আকৌ ঢাকনি লগাই দিম। কি ধুনীয়া উতল আহি আছে। এতিয়া কিছু সময়ৰ পিছত আমাৰ আমৰ ৰেচিপি ৰেডি হৈ যাব। আম টেঙা ৰেচিপি অলমষ্ট হৈয়ে গৈছে, বেছি টাইম নালাগে, জ্বলিব কিছু সময়ৰ পিছত হৈ আছে। আমাৰ ধুনীয়াকৈ আমৰ ৰেচিপিটো হৈ গ'ল। চাওক কি ধুনীয়া কালাৰ আহিছে। আমাৰ আমৰ ৰেচিপিটো ৰেডি হৈ গ'ল। এতিয়া নমাই দিব পৰা হৈ গ'ল। আৰু যদি আপোনালোকৰ ভাল লাগে ৰেচিপিটো, তেতিয়াহ'লে আপোনালোকে ট্ৰাই কৰি ল'ব। কি ধুনীয়া কৰি উতল আহিছে আমৰ টেঙাৰ জোলখিনি। তেনেকৈ আমাৰ আমৰ টেঙাৰ জোল ৰেডি হৈ গ'ল। এয়া আৰু ইপিনে দুপৰীয়া ভাতৰ লগত বনি আছে পটল ফ্ৰাই। আৰু চিম্পল ৰেচিপি। চাওক কি সুন্দৰকৈ আমাৰ আমৰ টেঙাৰ জোলখন ৰেডি হৈ গ'ল। আমাৰ আজি দুপৰীয়া ভাতৰ থালিখন ৰেডি হৈ গ'ল, আমৰ টেঙাৰ সৈতে মাছৰ জোল। আমাৰ ধুনীয়াকৈ আজি থালিখন ৰেডি হৈ গ'ল। যদি আপোনালোকৰ ভাল লাগে এবাৰ ঘৰতে ট্ৰাই কৰি চাব, আৰু ভাল লাগে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব।